বিদ্যা নিকেতনত যত ঝৈনা শইকীয়ায় স্থান লাভ করেছে। আমি এবার যাব মাজুলীলে আইছো, ভাস্কর আপনার ওসরলে আইছো। বাপৰি আইলেণ্ড একাডেমি আচলতে ছাত্ৰ ছাত্ৰীসকলৰ আজি শিক্ষা ক্ষেত্ৰত যেনেদৰে আগবাঢ়িছে, ইয়াৰ পূৰ্বে অসম অসামৰিক সেৱাৰ যি প্ৰতিযোগিতামূলক পৰীক্ষা তাৰ দুগৰাকী ছাত্ৰ আইলেণ্ড একাডেমিক পঢ়িছোঁ আৰু বৰ্তমান সময়ত অসমৰ ভিতৰতে তৃতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে মানস প্ৰতিম শইকীয়া। আৰু মানসৰ বায়েক আছে, মই মানসৰ বায়েকৰ পৰা মন্তব্য ল'ম কেনেদৰে পঢ়িছিলে, কেনেদৰে মানসে কেনেদৰে হয়। মই আজি ভাইটিৰ এই ফলাফলত যথেষ্ট সুখী অনুভৱ কৰিছোঁ। তাক এটাই কথা কৈছিলোঁ, মই নিজে 4 নম্বৰৰ কাৰণে এই স্থান লাভৰ পৰা বঞ্চিত আছিলোঁ, গতিকে তাক মই সেইটোৱে সদায় সকীয়াই থাকোঁ যে ভাইটি মই যিটো কাম কৰিব পৰা নাছিলোঁ সেইটো তোমাৰ পৰা আশা কৰিছোঁ। আৰু সেয়েহে আজি আশাৰ মানে আশাটো দি দেখাইছে, গতিকে মই বহুত সুখী অনুভৱ কৰিছোঁ। দেখুৱাইছোঁ যে মানসক সকলোৱে ইয়াত আদৰণি জনাইছে। আৰু মানস, মই তোমাৰ লগত কিছু কথা পাতিম। কেনেদৰে আগবাঢ়িছিলা বা এক্সট্ৰাকে কেনেবাকে টিউচন লৈছিলা নেকি, বা দৈনিক কেনে কিমান সময় পঢ়িছিলা, আৰু বৰ্তমান সময়ত যেনেদৰে শৈক্ষিক দিশ আগবাঢ়িছে বা কভিডৰ সময়ত যেনেদৰে মোবাইলত যোগেদি পঢ়া হ'ল, সকলো বিষয়ে সামৰি পেলাই মই তোমাৰ পৰা এটা মন্তব্য কৰিছোঁ। হয়, মই প্ৰথমে নিজৰ প্ৰিপেৰেশ্যনৰ সম্পৰ্কে ক'বলৈ বিচাৰিছোঁ। ক্লাছ 10 পোৱাৰ প্ৰথম দিনাৰ পৰাই এটা কথা ভাবি লৈছিলোঁ যে ফলাফল যি হয় সেইটো মোৰ হাতত নাথাকে, কিন্তু মই সম্পূৰ্ণৰূপে নিজৰ বেষ্ট দিবলৈ ট্ৰাই কৰিম। আৰু সেই অনুযায়ী মই নিয়মিতভাৱে অধ্যয়ন কৰি গৈছিলোঁ আৰু কেতিয়াও পঢ়া শুনাৰ পৰা কেতিয়াও পঢ়া শুনাৰ বাদ দি আন ক্ষেত্ৰলৈ যাবলৈ কেতিয়াও নিজকে প্ৰশ্ৰয় দিয়া নাছিলোঁ, নিজৰ মনটোক প্ৰশ্ৰয় দিয়া নাছিলোঁ। আৰু আচলতে মই ঘৰুৱা শিক্ষকৰ কেতিয়াও সহায় লোৱা নাছিলোঁ, যিখিনি বুজি পোৱা নাছিলোঁ বিদ্যালয়তে পুনৰ সুধিছিলোঁ আৰু শিক্ষকসকলে কোনো ত্ৰুটি নকৰাকৈ পুনৰ মোক বুজাই দিছিলে কথাখিনি। আৰু আচলতে কভিডৰ সময়ত এটা কথা দেখা গ'ল যে অনলাইন ক্লাছৰ চিলু লৈ ছাত্ৰ ছাত্ৰীসকলে মোবাইল ব্যৱহাৰ কৰাৰ প্ৰৱণতা যথেষ্ট বৃদ্ধি পালে। আচলতে মোবাইল ব্যৱহাৰ কৰিব লাগে, মোবাইলৰ ভাল গুণ আছে, মই মোবাইল ব্যৱহাৰ কৰিব লাগে বুলি কেতিয়াও নকওঁ, কিন্তু প্ৰতিটো ভৌতিক বস্তুৰে ভাল বেয়া দুয়োটা বস্তু আছে, মোবাইল ফোনৰ বেয়া বস্তু আছে, মোবাইল ফোনৰ বেয়া ব্যৱহাৰ আছে তেনেদৰে। গতিকে ছাত্ৰ ছাত্ৰীসকলে বেয়া ব্যৱহাৰখিনিৰ পৰা আঁতৰি ৰখা উচিত। আৰু ছাত্ৰ ছাত্ৰীসকল বৰ্তমানৰ ছাত্ৰ ছাত্ৰী যথেষ্ট মেচিয়ৰ ক'বলৈ গ'লে, তেওঁলোকে কেতিয়াও নুবুজা হৈ থকা নাই যে কোনটো ভাল কোনটো বেয়া, গতিকে তেওঁলোকে ভাল দিশসমূহক আদৰি লৈ বেয়া দিশসমূহক পৰিত্যাগ কৰা উচিত। ভৱিষ্যতে মই হায়াৰ ছেকেণ্ডেৰীৰ সমান্তৰালভাৱে জইন এণ্ট্ৰেঞ্চ এক্সামিনেশ্যনৰ কাৰণে প্ৰস্তুতি চলাই যাম। আৰু মই ভৱিষ্যত জীৱনত চৰকাৰী চাকৰি কৰাৰ পৰিৱৰ্তে কম্পিউটাৰ ছায়েন্স বা ছফ্টৱেৰ ইঞ্জিনিয়াৰিঙৰ দিশত নিজকে এগৰাকী উদ্যোগী হিচাপে গঢ়ি তুলিবলৈ চেষ্টা কৰিছোঁ। ভাৰততে থাকি ভাৰতৰ হকে কাম কৰি যাবলৈ যথেষ্ট ইচ্ছা আছে। ইফালে আমি যদি অনুৰাগৰ মনৰ ভাৱ লৈছিলোঁ, তেতিয়াও অনুৰাগৰো একেটাই কথা। আৰু আমি যিহেতু ঝৰ্ণাৰ দৃশ্য দেখুৱাইছোঁ, বিশ্বনাথৰ পৰা আমাক তুষাৰে দেখুৱাই গৈছে তাত সকলো। এবাৰ হয়তো এবাৰ এই দুগৰাকী তেওঁলোকে তাত মিঠাই খুৱাইছে, ভাস্কৰে আমাক দেখুৱাই গৈছে মাজুলীৰ পৰা মানুহক সকলোৱে এনেধৰণে উদগনি জগাইছে, লগতে উৎসাহ দিছে। সমান্তৰালভাৱে আমি অন্য সাংবাদিকৰ ওচৰলৈ যাম। আৰু এয়া মানৱ প্ৰতিমা মনৰ ভাৱ জনোৱা হ'ল, 587 নম্বৰ লাভ কৰিছে কমলাবাৰী আইচল একাডেমীৰ ছাত্ৰ হৈছে মানৱ প্ৰতিম শইকীয়া। তেওঁ ছফ্টৱেৰ ইঞ্জিনিয়াৰ হ'ব বিচাৰিছে। মানৱ প্ৰতিম শইকীয়া মাজুলীৰ পৰা আমাক ভাস্কৰে তেওঁ এটা এক্সক্লুচিভ সাক্ষাৎকাৰ দেখুৱালে যে তৃতীয় স্থান লাভ কৰিছে। তেওঁ কৈছে যে তেওঁ স্থান প্ৰাপ্তৰ বাবে পঢ়া শুনা কৰা নাছিলে, কিন্তু নিজৰ বেষ্ট দিবলৈ তেওঁ চেষ্টা কৰিছিল আৰু সেয়া তেওঁ কৰি দেখুৱালে। কিছু ৰিজাল্টছ বিশ্বনাথৰ পৰা আমি দেখুৱাইছোঁ। শিক্ষয়িত্ৰীসকল যথেষ্ট উৎফুল্লিত হৈ আছে। ঝৰ্ণা শইকীয়াৰ যি খবৰ, যি তেওঁ খবৰ কঢ়িয়াই আনিছে, যি সুনাম কঢ়িয়াই আনিছে, ঝৰ্ণা আছে অৱশ্যে তেওঁলোকৰ লগতে, কিন্তু এই মুহূৰ্তত ঝৰ্ণাতকৈ বেছি উৎফুল্লিত হয়তো তেওঁলোক হৈ পৰিছে, কাৰণ তেওঁলোকৰে সৃষ্টি, তেওঁলোকৰে অৱদান আছে যথেষ্ট আৰু তেওঁলোকে নাচি বাগি উৎফুল্লিত হৈ পৰিছে। অলপমান দেখুৱাই লৈছোঁ, তাৰপিছত আমি ফলৰ ওচৰলৈ যাম। আচলতে শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ পৰিৱেশ আমি দেখুৱাই আছো আৰু এয়া ঝৰ্ণা শইকীয়া আচলতে আজি যি তেওঁ সফলতা লাভ কৰিলে তাৰ পিছত এতিয়া দেখিবলৈ পোৱা গৈছে যে সকলোৱে নাচি বাগি এতিয়া আনন্দত আত্মহাৰা হৈ পৰিছে। ইয়াত শিক্ষয়িত্ৰীসকল আছে, মই আপোনাৰ কাষলৈ আহিছো। আচলতে বিদ্যালয়খনৰ কাৰণে আজি এটা ভাল দিন, কি জনাব?
আচলতে আমি এবাৰ নগাঁৱলৈ যাম। নিলোৎপলে আমাক ৰামানুজনৰ পৰিৱেশ দেখুৱাই আছে আৰু ৰামানুজনত আমি কৈছোৱেই যে আমি এয়া আচলতে ব্যতিক্ৰমী দৃশ্য নহয়। ৰামানুজনে এনেকুৱা ধৰণৰ ৰিজাল্ট দিয়ে আৰু য'ত আজিৰ দিনটোতো একেধৰণৰ পৰিৱেশে দেখা দিছে। নিলোৎপল আমাৰ সৈতে সংযুক্ত হৈ আছে। নিলোৎপল আহিছোঁ।